নাই নাই এইবাৰ আৰু হীৰাচৰণীয়াৰ এই ঢৌটো নাই বড়ো অনাবড় এইবোৰ এতিয়া নাইকি নাইকিয়া হৈ গৈছে চব মানুহে একেলগে থাকিব বিচাৰে ঠেকে ঠেকে আহি পেলাই বড়ো অনাবড়ো ৰাজনীতি কৰিছে সেইটো আৰু এতিয়া ৰাইজই নামানে ৰাইজে সদায় কৈ আছে এইটো আবিষ হোৱা নহয় ৰাইজে সদায় কৈ আছে যে ইউ পি পি এলৰ বি চি ডি চিৰ চেয়াৰমেন মেম্বাৰবিলাকে এই ঘৰ দিম বুলি পাঁচ হাজাৰৰ পৰা দহ হাজাৰ পইচা লয় মানে আৰু তেখেতসকলে এই ৰেচন কাৰ্ড দিব বুলিও পইচা কালেক্ট কৰে আৰু অৰুণোদয় স্কীম দিম বুলি পইচা তোলে গতিকে সেই চেয়াৰমেনজনে তেনেকুৱা কৰি কৰি বহু লাখ টকা হয়তো ক্ৰ'ড় টকা তেখেতে এক্সটৰ্শন কৰিছিল ৰাইজৰ পৰা আৰু ক'ত পইচা পায় চেয়াৰমেন বা মেম্বাৰবিলাকে বি টি চিৰ পৰা বেতন নাপায় গতিকে ইমানখিনি পইচা এই পাৰ্টিকুলাৰ চেয়াৰমেনে ক'ত পাইছিলে মানে ইয়াৰ ওপৰতে মেট্ৰেছৰ দৰে পইচাৰ ওপৰতে শুলে আৰু নিজৰ বডীৰ ওপৰতো পইচা পাঁচশ টকাৰ নটটো মানে ওপৰতো লৈ ল'লে মানে কি বুলি কয় সেইটো ব্লেংকেট উৰি লোৱাৰ নিচিনা তেনেকুৱা কৰিছে গতিকে আমি দাবী কৰিছোঁ বা আছাম চৰকাৰ ইয়াৰ ওপৰত ইনভেষ্টিগেশ্যন কৰিব লাগে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন পুলিচ এডমিনিষ্ট্ৰেশ্যন আৰু ইনভেষ্টিগেশ্যন কৰা গোটেই এজেঞ্চিবোৰে ইয়াৰ ওপৰত ষ্ট্ৰং এটা একশ্যন ল'ব লাগে কাৰণ এইটো অকল আমাৰ অঞ্চলত ভাইৰেল হৈ থকা নাই এইটো নেশ্যনেল ইণ্টাৰনেশ্যনেললৈকে গৈছে এইটো অপৰাধ পইচাটো অন্যায়ভাৱে তেখেতে শুই পেলাই হয়তো নষ্ট কৰিছে এইটো ভাৰতীয় হেৰি কিবা আইন মতে সেইটো দণ্ডনীয় হ'ব এইটো টাইমছ অৱ ইণ্ডিয়াত ডিছকাশ্যন হৈছে ইকনমিক টাইমছত ডিচকাশ্বন হৈছে আৰু বহুতো ডাঙৰ ডাঙৰ ভাৰতীয় মিডিয়াত ডিচকাশ্যন হৈছে মই ভাবোঁ এই চেয়াৰমেনজনক আমাৰ ইউ পি পি এল নেতাসকলে লাই দিছে পইচা থইচা তুলিবৰ কাৰণে ইলেকশ্যন সময়ত তেখেতে দেখাব বিচাৰিছে ৰাইজক ক'ব বিচাৰিছে যে আহক আমাৰ লগত বহুত পইচা আছে আমি আপোনালোকক পইচা বিতৰণ কৰি দিম সেইটো কৰাৰ স্বত্তেও সেইটো অকলে কৰে নাই নিশ্চয় ইউ পি পি এলৰ নেতাসকলে কিয় বাধা কৰা নাই কেইবা এটা ষ্ট্ৰেটেজি বনাইছিলে গতিকে মই আজি বি পি এফ দলৰ এজন কোকৰাঝাৰ একদম কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থী হিচাপে চৰকাৰলৈ মই আবেদন কৰোঁ মই দাবী কৰোঁ ইয়াৰ ওপৰত ষ্ট্ৰং একচন ল'ব লাগে ইনভেষ্টিগেশ্যন হ'ব লাগে ইউ পি পি এলৰ নেতাবিলাকে দুই হাজাৰ পাঁচ চনৰ প্ৰথম এম পি এই কাউঞ্চিলৰ ইলেকশ্যনৰ পৰা দুই হাজাৰ বিছ ইলেকশ্যনলৈকে কয় বাৰ হাৰিছে কয়বাৰ হাৰিছে কোনে কোনে হাৰিছে আপোনালোকেও অংক কৰি চাওক ময়ো হাৰিছোঁ এইটো কাউঞ্চিলৰ হাৰিছোঁ আৰু ইয়াৰ কাৰণে মই আজি কাউঞ্চিলৰ মেম্বাৰ নহয় ইয়াৰ কাৰণে ৰাইজে মোক বিচাৰিছে এম পি হিচাপে মোক চাব বিচাৰিছে ৰাইজেই আৰু ভোট দিবৰ কাৰণে কেতিয়া ইলেকশ্যন আহে সেইটোকে ৰখি আছে মোক এম পি হিচাপে চাবৰ কাৰণে তেখেতসকলে জবৰদস্ত ৰখি আছে ৰাজনীতিলৈ কিন্তু আকৌ হীৰা হীৰা শৰণীয়াৰ সম্পৰ্কে হাই কৰ্টে এটা বাৰ্ডিক দিছিলে আৰু সৈতে পেলাই ষ্টেট গভৰ্ণমেণ্টৰ এজেঞ্চি কি বুলি কয় ভিজিলেঞ্চ কমিটি চি আই ডি আৰু ডিষ্ট্ৰিক এডমিনিষ্ট্ৰেশ্যন ডি চি এছ পি চব কনচাৰ্ণ অথৰিটিবিলাকে ইনভেষ্টিগেশ্যন কৰিছে ইনভেষ্টিগেশ্যন কৰাৰ পিছত সেইটোকে কৈছে যে নৱচৰণীয়া ইজ নট বড়ো কছাৰী বড়ো কছাৰীৰ নামত চাৰ্টিফিকেট লৈছে গতিকে সেই চাৰ্টিফিকেটখন ভুৱা সেইটোতো প্ৰমাণ হৈ গৈছে এতিয়া হা হাই কৰ্টে আকৌ নিজৰ জীৱাটো চেঞ্জ কৰি পেলাই অন্য ভাৰ্টিক দিয়াৰ অৰ্থটো কি এইটো হয় নেকি কি আজিকালি কৰ্ট আদালতো পলিটিকেল হেৰি কিবা দি মিছলেট হৈ গ'ল নেকি এইটোতো আমি চাই পেলাই চিন্তা কৰিবলগা হৈছে সেইটোতো কমপ্লিটলি পলিটিকেল ভাৰ্টিক সেইটো পলিটিকেল ভাৰ্টিক কাৰণ ইলেকশ্যন আহি আছে নৱচৰণীয়াক আছাম গভৰ্ণমেণ্টৰ এজেঞ্চিবিলাকে কৈছে যে তেখেতৰ চাৰ্টিফিকেটটো ভুৱা এই বড়ো কছাৰী নহয় এই বড়ো কছাৰীৰ নামৰ চাৰ্টিফিকেট লৈছে মানে সেইটো ভুৱা এই নাপায় মানে কেঞ্চেল এই এম পি দৰাব নোৱাৰে ইয়াৰ কাৰণে যেন এম পি দ্বাৰাব পাৰে ইয়াৰ কাৰণে কি কৰা হ'ল স্থগিত কৰিলে কেঞ্চেল কৰিব নোৱাৰিব এতিয়াই ই এক সপ্তাহ দুই সপ্তাহ আছে নমিনেশ্যন বাৰ তাৰিখতে নমিনেশ্যন হ'ব গতিকে এইটো সময়ত স্থগিত কৰা মানে কি নমিনেশ্যন দিব পাওক ইলেকশ্যন খেলিব পাওঁ এইটোকে কৰিছে চ' দিছ ইজ কমপ্লিটলি লাইক দেৰ ইজ পলিটিকেল ষ্ট্ৰেটেজি বিহাইণ্ড দ্য কাৰ্টিন চক্ৰান্ত আছে বুলি ভাবে অলৰেডি ক'লো মই চাম বৰ্ডিচ কনস্পেৰিচি ইজ দিয়েৰ চামথিং কনসপেৰিচি ইজ ডিয়েৰ পলিটিকেল কনসপেৰিচি ইজ ডিয়াৰ পলিটিকেল নচন মচন ইজ ডিয়েৰ বিহাইণ্ড দ্য কাৰ্টিন